মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ নিৰ্দেশ মৰ্মে মঙলবাৰে মাৰ্ঘেৰিটাৰ কোল ইণ্ডিয়াৰ টিকক কয়লাক্ষেত্ৰ পৰিদৰ্শন কৰে বনমন্ত্ৰী পৰিমল শুক্লবৈদ্যয়ে। পৰিদৰ্শন কালত সাংসদ কামাখ্যা প্ৰসাদ তাছা, বিধায়ক ভাস্কৰ শৰ্মাকে ধৰি বহু জ্যেষ্ঠ ব্যক্তিয়ে মন্ত্ৰীগৰাকীক সংগ দিয়ে। বনমন্ত্ৰীগৰাকীৰ মন্তব্য, দিহিং পাটকাই অভয়াৰণ্যৰ ক্ষতি সাধন হোৱা কাম চৰকাৰে কৰা নাই আৰু নকৰেও। বৰ্তমান যি স্থানত কয়লা খননৰ বাবে প্ৰস্তাৱ লোৱা হৈছে সেয়া দিহিং পাটকাই অভয়াৰণ্যৰ পৰা যথেষ্ট দূৰত বুলি উল্লেখ কৰে মন্ত্ৰীগৰাকীয়ে। যে আমাৰ চৰকাৰৰ কাৰ্যকালত আমি বনাঞ্চল ধ্বংস কৰি কেতিয়াও যাতে আমি এটা মুক্ত এটা খনন কাৰ্য আমি এনেকুৱা হ'বলৈ নিদিম, এই কথাটো আপোনালোকক আমি স্পষ্টকৈ আমাৰ চৰকাৰৰ কথাটো আপোনালোকক আমি ক'ব বিচাৰিছোঁ। আৰু যিসকল আমাৰ বন্ধুসকলে এই ক্ষেত্ৰত তেওঁলোকৰ মতামত প্ৰকাশ কৰিছে আপোনালোকৰ জৰিয়তে বা ছ'চিয়েল মিডিয়াৰ জৰিয়তে, আমি তেওঁলোককো আন্তৰিকভাৱে কৃতজ্ঞতা জনাইছোঁ এইকাৰণে যে পৰ্যাৱৰণৰ ক্ষেত্ৰত তেওঁলোক আগুৱাই আহিছে বা তেওঁলোকে মতামত ব্যক্ত কৰিছে। আৰু এই মতামত আমাৰো মতামত যে আমি এটা বনাঞ্চল ধ্বংস কৰি কিবা কাৰণত আমি অপেন মাইনিং বা অপেন এনেকুৱা আমি নিদিওঁ। ব্যুৰো ৰিপৰ্ট, নৰ্থ ইষ্ট নাও।